मरमर छात्र छात्री आज आम दशम श्रेणी उच्च गणित संहति पाठटर एट अंश कईटाम विशेष प्रकार सम्पर्क ये विषय आलोचना कर सम स्पेशियल टाइप्स अफ रिलेशन्स अर्थात सम्पर्क कथा आगरे एट भिडिओत आलोचना कर सम्पर्क किसान विशेष प्रकार आम आलोचना कर प्रथम तो चतुल्य समय चतुल्य सम्पर्क जो रिफ्लेक्सिव रिलेशन रिफ्लेक्सिव रिलेशन आम प्रथम डेफिनेशन तो चाह लगभग आलोचना करता सहजे एर ऊपर सम्पर्क आरोप चतुल्य सम्पर्क बोला जदि प्रत्येक ए विलंग स्कुएर बारे ए विलंग स्कुआर तो प्रथम संज्ञा तो चाह ला एटा संगति एर ऊपर एटा सम्पर्क आरोप अर्थात आमि आगते सम्पर्क विषय जे जानिछो सम्पर्क बिलाक एर परा बी दुटा संगतिर मजत सम्पर्क सम्पर्क बिलाक दुटा संगतिर मजत एर परा बिलै सम्पर्क हब पारे बा बीर परा एलै हब पारे पीर परा किउलै हब पारे एटा संगतिर परा आन एटा संगतिलै हय और किसान सम्पर्क आम जानो एक संगतिर ऊपर है अर्थात रिलेशन के एर पर एल हम पे एट सम्पर्क जो एर पर एल है तो आम एर ऊपर इतना सम्पर्क एर पर एल एर पर एल हमें एर ऊपर आर एट सम्पर्क कौन सी एर पर एल साधारण लिखा ना जाए एर ऊपर लिखे এতিয়া কথা হল এই সম্পর্কটোক আমি চতুল্য বলি কেতিয়া কওঁ চতুল্য হওয়ার শর্ত কি চতুল্য বলি আমি কেতিয়া কওঁ এইটো হল শর্ত যে প্রত্যেক এ বিলং স্কুয়ার বাবে এ বিলং স্কুয়ার মানে ইয়াত স্মল এটোই মূল বুঝাইছে ক্যাপিটেল লেটার এ যেটো লিখিছো এইটো হল সংহতিটো আৰু এই এ সংহতিটোৰ অন্তৰ্গত স্মল এ এইটো এটা মৌল ইয়াত এই প্ৰত্যেকটোৰ এটা অৰ্থ আছে প্ৰত্যেক বুলি বা সকলো সকলো বুলিও ক'ব পাৰোঁ এ সংহতিটোত যিমানটা মৌল আছে প্ৰত্যেক এ মানে প্ৰতিটোৰে কথা কোৱা আছে প্ৰতিটোৰেই বাবে এ মৌলটো যদি থাকে তেতিয়াহ'লে ए क्रमित जोर ए क्रमित जोर तो आर सम्पर्क तो थाकिब लागिब तेतिया आमे ताक चतुल्य सम्पर्क बोले कम उदाहरण का लगे बुझे बाबा अरे उदाहरण बनाता है ए मैंने धरे ललो वन टू थ्री फोर दशम यार ऊपर किसान
চতুল্য সম্পর্ক হল আমি কৈছো কি যে এ সংহতিটো থকা প্রত্যেকটো মৌলৰ যেনে ইয়াত এ সংহতিটো এক আছে এক থাকিলে ইয়াত ওয়ান ওয়ান থাকিব লাগিব কারণ ওয়ান ওয়ান ক্রমিত যদি এ ক্রস এর একটা মৌল এনে হবই কারণ এটো আমি জানিম যে ইয়াত আমি এ ক্রস এ যেটো সংহতি হব এ ক্রস এ উলিয়ালে তাত ষোল্লটা মৌলাগন্ত সেই সংহতিটোত থকা মৌলই ইয়াত ধরাব লাগবে এ ক্রসে থকা মৌলই ওয়ান ওয়ান টু এ ক্রসের মৌল ডেফিনেটলি হব বা টু টু হব টু থাকিলে ইয়াত টু টু থাকিবই লাগিব থ্রি থাকিলে থ্রি থ্রি থাকিব লাগিব ফোর থাকিলে ফোর ফোর এই মৌলটো থাকিব লাগিব তেতিয়াহে সি চতুল্য হ'ব অৰ্থাৎ ইয়াৰ প্ৰতিটোৰেই কাৰণে ইয়াৰ প্ৰতিটোৰেই কাৰণে আমি কৈছিলোঁ কি এ বিলংশটো এ হ'লে এ এ বিলংশটো আৰ এইটো হ'ব লাগে গতিকে ওৱান বিলংশটো এ হ'লে ওৱান ওৱান থাকিব লাগিব টু যে এইটো আছে টু টু থাকিব লাগিব যেনেকৈ এ থাকিলে এ এ থাকিবই লাগিব তিনি থাকিলে এইটো থ্ৰী থ্ৰী থাকিব লাগিব ফ'ৰ থাকিলে ফ'ৰ ফ'ৰ থাকিবই লাগিব এইকেইটা থাকিবই লাগিব তেতিয়া এইটো চতুল্য সম্পৰ্ক হ'ব এতিয়া কথা হ'ল ইয়াত আৰু মৌল থাকিব বেলেগ মৌল যেনে ইয়াত আমি কিছুমান চতুল্য সম্পৰ্ক বুলি কৈছোঁ মানে তাতেই নিশ্চয় গম পাইছে যে এটা নিৰ্দিষ্ট সংহতিৰ ওপৰত চতুল্য সম্পৰ্ক কেইবাটাও হ'ব পাৰে এইটো এটা চতুল্য সম্পৰ্ক দাদাই আমি আৰু এটা লিখিলোঁ যে ওৱান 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 টু তাৰপিছত টু টু তাৰপিছত থ্ৰী ওৱান থ্ৰী টু থ্ৰী থ্ৰী তাৰপিছত ফ'ৰ ফ'ৰ এইটো চপৰ আমি দ্বিতীয় যিটো উদাহৰণ লিখিছোঁ এইটো চতুল্য হয় চতুল্য হ'বৰ কাৰণে যিকেইটা থাকিব লাগে সেইকেইটা আছেনে নাই আমি চালে হ'ল যে ইয়াত ওৱান ওৱানটো আছেনে নাই বিচাৰি চাইছোঁ আমি ওৱান ওৱান থাকিলে ওৱান ওৱান থাকিব লাগিব আছে টু থাকিলে টু টু থাকিব লাগিব থ্ৰী আছে থ্ৰী থ্ৰী আছে ফ'ৰ আছে ফ'ৰ ফ'ৰ আছে বাকী অতিৰিক্তকৈ এইবিলাক আকৌ আছে ওৱান টু বা থ্ৰী ওৱান থ্ৰী টু এইবিলাক অতিৰিক্তকৈ আৰু বেলেগ মৌল থাকিবও পাৰে থাকিলেও কথা নাই থাকিবলগীয়াখিনি থকাৰ পিছত অতিৰিক্ত আৰু কিবা মৌল তাত সোমাই থাকিব পাৰে সেইটোত আপত্তি নাই কিন্তু থাকিবলগীয়াখিনি থাকিবই লাগিব সেইটো হ'ল কথা কিন্তু আমি ইয়াত যদি ধৰা ফ'ৰ ফ'ৰটো নিলিখোঁ বাকী ইয়াত আৰু বহুত কিবা কিবি লিখি ফ'ৰ ফ'ৰটো যদি নিলিখোঁ তেতিয়া কিন্তু সেইটো চতুল্য নহ'ব থাকিবলগীয়াখিনি থকাৰ পিছত অতিৰিক্তকৈ আৰু কিবা থাকিলেও কথা নাই তোমালোকে এটা কথা আগতে পাইছাই যে এই এই ধৰণৰ যিবিলাক সম্পৰ্ক ওৱান ওৱান টু টু থ্ৰী থ্ৰী এইবিলাক প্ৰথমক বুলিও কয় এই সংহতিটোৰ ওপৰত এনেকুৱা সম্পৰ্ক আগতে তোমালোকে পাইছা আগৰ অনুশীলনীটোত সেইবিলাক প্ৰথমক সম্পৰ্ক বুলি কয় কিন্তু প্ৰথমক সম্পৰ্ক আৰু চতুল্য সম্পৰ্ক একে নহয় প্ৰথমক সম্পৰ্কত অকল এনেকুৱা ধৰণৰ প্ৰমিত যোনবিলাকহে থাকে য'ত এই দুটা সমান ওৱান ওৱান টু টু থ্ৰী থ্ৰী ইয়াত বেলেগ আৰু সোমাব নোৱাৰে অকল এনেকুৱাবিলাকহে থাকে কিন্তু চতুল্যবিলাকত এইকেইটা থকাৰ উপৰিও আন মৌলও থাকিব পাৰে গতিকে এই সম্পৰ্কটো প্ৰথমকটো হয়েই প্ৰথমক হোৱাৰ লগতে চতুল্যও হয় আনহাতে এইটো কিন্তু অকল চতুল্যহে হয় প্ৰথমক নহয়
গতিকে আমি ইয়ার একটা কথা গম পাব পারো যে সকল এটা সংহতির উপর গঠিত তৎসমক সম্পর্ক তো সদায় চতুল্য হয়, কিন্তু চতুল্য সম্পর্ক এটা তৎসমক নহবও পারে। তাৰমানে আমি ইয়াত এটা কথা পালো, এটা সংহতির উপর গঠিত তথম সম্পর্কটো, তথম সম্পর্কটো সদায় চতুল্য চতুল্য, কিন্তু এটা চতুল্য সম্পর্ক, চতুল্য সম্পর্ক তথমক নহবও পারে, যেনেকে আমি ইয়াত গম পালো যে এইটো চতুল্য হয় কিন্তু তৎসমক নহয়, তেনেকে এইটো কেতিয়া তৎসমক হয় চতুল্য হয় তেনেকে। এতিয়া চতুল্যৰ ধাৰণাটো হ'ল এইটো। এতিয়া আমি আন এটা আন এক ধৰণৰ সম্পৰ্ক আমি চাম, সেইটো হ'ল সমমিত সম্পৰ্ক। সিমেট্রিক সিমেট্রিক প্রথমতে ডেফিনেশন তো চাই লওয়া, সমাজে এর উপর গঠিত এটা সম্পর্ক আরব এটা সমমিত সম্পর্ক বলা হয় যদিহে, যদিহে এ বি বিলং স্কোয়ার ইমপ্লাইজ বি এ বিলং স্কোয়ার, সমমিত সম্পর্ক সিমেট্রিক রিলেশন। গতিকে এই সমমিতর ক্ষেত্রতো আমি একটা সংহতির উপর গঠিত সম্পর্ক হয়ে বিবেচনা করিম, অকল এর পৰা এ লৈ হব লাগিব, এর পৰা বি টাইপত আমি সমমিতর ধারণাটো তাত নাখাতে, এনৰ পৰা এন হ'ব পাৰে, আৰৰ পৰা আৰ হ'ব পাৰে, কিউৰ পৰা কিউ বা জেড টু জেড, এনেকুৱা একেটা সংহতিৰ ওপৰত গঠিত হ'ব লাগিব। ইয়াত যেনেকে এৰ ওপৰত গঠিত বুলি আমি কৈছোঁ, আৰু এক মূল চৰ্ত সমমিত হোৱাৰ মূল চৰ্ত হৈছে, মূল চৰ্ত হৈছে চৰ্তটো কি হ'ল যে এ বি ক্রমিত জোরটো যদি আরত থাকে, এটা ক্রমিত জোর এ বি যদি আরত থাকে, তেতিয়া এই স্থান দুটা ওলোটাই দিয়া যেটো ক্রমিত জোর, ওলোটা ক্রমিত জোরটো এ বি যদি থাকে, তার ওলোটা ক্রমিত জোরটো সেই সম্পর্কটোতেই থাকিব লাগিব, তেতিয়া এইটো সমমিত বুলি কয়, তেতিয়াহে সমমিত। দেন মূল ইয়াত শর্ত হৈছে এইটো কথা, বাকি এ আৰু বি এক থকা মূল্যটো হবই লাগিব, এইটো সেইটো ইমপ্লাই সেইটো হবই। গতিকে ইয়াত শর্ত হৈছে মেইন এইটো যে যদি এ বি থাকে তেন্তে বি এ থাকিবই লাগিব, তেতিয়াহে সম্পর্কটোক আমি সমমিত বুলি কওঁ। যেনে উদাহরণ এটা যদি তুমি চোৱা, এটা এ ইকুয়েল টু সাপোজ আমি ওয়ান টু থ্রি ফোর লো, ইয়ার উপর
কিছুমান সমমিত সম্পৰ্ক হ'ল আমি সমমিত সম্পৰ্কৰ কিছুমান উদাহৰণ লিখিম এতিয়া যিকোনো তুমি উদাহৰণ লিখিব লাগিলে প্ৰথমে সংহতিটো ধৰি ল'বই লাগিব কাৰণ সংহতিটো ডিফাইন নকৰাকৈ তুমি সম্পৰ্কৰ উদাহৰণ দিব নোৱাৰা তোমাক যদি এটা সমমিত সম্পৰ্কৰ উদাহৰণ লিখা বুলিও কয় তেতিয়া তুমি সংহতিটো ফাৰ্ষ্ট ডিফাইন কৰিবই লাগিব যিটো সংহতিৰ ওপৰত সম্পৰ্কটো গঠিত হৈছে সংহতিটো ফাৰ্ষ্ট ডিফাইন কৰি উঠিহে আমি সম্পৰ্কৰ উদাহৰণ লিখিব লাগিব গতিকে ইয়াত শর্ত আমার যেটা আছে যে এ বি থাকলে বি এ থাকি লাগিব যেনে ধরা ওয়ান টু আমি দিল বা টু থ্রি দিল টু ওয়ান থ্রি টু এই সম্পর্ক এইটো এটা সমমিত সম্পর্ক কিয় ইয়াত যিমানবিলাক ক্রমিত যোর আমি দেখিছো ওয়ান টুর ওলোটা কি টু ওয়ান আছে ইয়ার ওলোটা এইটো আছে টু থ্রি এটা ক্রমিত জোর ইয়ার ওলোটা থ্রি টু এটো আছে টু থ্রি এক আছে থ্রি টু আছে টু ওয়ান ইয়ার ওলোটা ওয়ান টু এটো আছে থ্রি টু ইয়ার ওলোটা টু থ্রি এটো আছে গতি প্রত্যেকটো ক্রমিত জোরে আমি ওলোটা ক্রমিত জোরবিলাক ইয়াত যেহেতু পাইছো গতিকে এইটো এটা সমমিত সম্পর্ক হব ধরা ওয়ান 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 টু টু ওয়ান থ্রি থ্রি এটা একটা সমমিত সম্পর্ক ইয়াতো তুমি চোৱা ওয়ান ওয়ান ইয়ার ওলোটাই নিজেই গোটেই আছে ওয়ান টুর ওলোটা টু ওয়ান আছে টু ওয়ানের ওলোটা ওয়ান টু আছে থ্রি থ্রির ওলোটা সি নিজেই সিও আছে ধরা অকল টু টু দিব এটাও সমমিত সম্পর্ক হল তাৰমানে অকল এটা ক্রমিত জোর থাকিও সমমিত হব পাৰে ইয়াত কারণ টু টু ইয়ার ওলোটা সি নিজেই গতি আছে গতিকে এটাও সমমিত সম্পর্ক হব এটাও সমমিত হব ওয়ান ওয়ান তারপর টু টু থ্রি থ্রি ফোর ফোর এটাও সমমিত ইয়াত প্রত্যেকরে ওলোটাবিলাক ইহত নিজেই প্রত্যেকরে ওলোটাবিলাক আছে ওয়ান ওয়ানর ওলোটা নিজে টু টুর ওলোটা নিজে এনেকে প্রত্যেকটোরে ওলোটাতো সি নিজেই গতিকে প্রত্যেকটোরে ওলোটা ক্রমিত যোবিলাক আছেই তাত গতিকে এটাও সমমিত হব আনহাতে এটো তৎসমকও হয় গতিকে ইয়াৰ পৰা আৰু এটা কথা আমি গম পালোঁ কি তৎসমক সম্পর্কবিলাক সদায় সমমিত হয় আৰু আনবিলাকও হব পাৰে এটো হয় এটো সমমিত হয় ইয়াত যিমানকেইটা লিখিছোঁ সব সমমিত গতিকে এইটো হ'ল সমমিত সম্পৰ্কৰ ধাৰণা এতিয়া আমি তিনি নম্বৰ প্ৰকাৰটো লৈ গৈছোঁ সংক্ৰামক সম্পৰ্ক ট্ৰেঞ্জিটিভ ৰিলেশ্যন ট্ৰেঞ্জিটিভ ৰিলেশ্যন এটা সমাজে এৰ ওপৰত এটা সম্পর্ক আরব এটা সংক্রামক সম্পর্ক বোলা যদি এবি বিলংস টু আর বি সি বিলংস টু আর ইমপ্লাইজ এ সি বিলংস টু আর
ए बी सी तीनोटा एक थका मले तो अभ्यासके होबे लागिबो दैट प्रथम डेफिनेशन दस एबारो आमी एर ऊपरत गठित सम्पर्क अर्थात एकेटा हमतिर ऊपरत होबो लागिबो आगर निसेना कय आरो संक्रामक होवार शर्त शर्त होल एतु আর ইয়াত কোৱা হৈছে কি যদি এ বি থাকে এ বি ক্ৰমিত জৰটো থাকে আৰু বি সিও থাকে এ বি আৰু বি সি দুটা থাকিলে এ সি থাকিবই লাগিব সেইটো কৈছে এতিয়া এ বি আৰু বি সি থকা মানে ইয়াত ইয়াত মন কৰিবলগা কথাটো হ'ল কি এই বি আৰু বি কমন আছে এইটো বি এইটো বি এই দুটা একে হ'ব লাগিব এই দুটা একে হ'ব লাগিব এৰ লগত বিৰ সম্পৰ্ক এই বিৰ লগত ৰিলেট কৰিছে এণ্ড বি ইজ ৰিলেটেড টু চি গতিকে এই ক্ৰমিত যোনটো যিটো দ্বিতীয় স্থানত আছে বিৰে বি দ্বিতীয় স্থানত আছে ইয়াত বি প্ৰথম স্থানত আছে এই দুটা যদি মিলি থাকে এ বি বি সি তেতিয়াহ'লে এল লগত সি সম্পৰ্কটো হ'বই লাগিব এইটো কৈছে এল লগত এ সিৰ লগত ৰিলেটেড হ'বই লাগিব তেতিয়াহে এইটো সংক্ৰামক বুলি এটা এই বস্তুটোৰ মন কৰিবলগীয়া কথা কিন্তু মেইনলি এইটো এই বি আৰু বি এই দুটা একে হ'ব এ বিৰ লগত ৰিলেটেড বি সিৰ লগত এই দুটা যদি একে পাওঁ তেতিয়া এ সিৰ ক্ৰমিত যোনটো এ সিৰ লগত ৰিলেটেড হ'বই লাগিব সেই ক্ৰমিত যোনটো আমি পাবই লাগিব তেতিয়া এইটো সংক্ৰামক সম্পৰ্ক বুলি কয় আৰু সংক্ৰামক নামটোৰ পৰাই তোমালোকে এইটো বুজি পোৱাই সংক্ৰামক মানে এইটোৰ পৰা সেইটোলৈ বিয়পি যায় এৰ যদি বিৰ লগত বিয়ে যদি চিৰ লগত তেতিয়া এ আৰু চিৰ মাজত হ'বই সম্পৰ্ক গতিকে ইয়াৰ উদাহৰণ আমি এটা চাওঁ ধৰা এ কুৱেলটো আমি ওৱান টু থ্ৰী ফ'ৰ এইটো সমজি গ'লো ইয়াৰ ওপৰত কিছুমান সংক্ৰামক সম্পৰ্ক হ'ল ধৰা ওৱান টু তাৰপিছত টু থ্ৰী ওৱান থ্ৰী এইটো এটা সম্পৰ্ক লৈছে ওৱান টু টু থ্ৰী ওৱান থ্ৰী এই সম্পৰ্কটো সংক্ৰামক হ'ব কি কাৰণে আমি এনেকৈ চাওঁ যে ওৱান টু দেখিছোঁ গতিকে টুৰে আৰম্ভ হোৱা ক্ৰমিত যোন কিবা আছে নাই চাম আমি আছে দেখিছোঁ যদি আমি তেনেকুৱা পাওঁ যে ওৱান টু আমি চাম কি টুৰেহে গৈছে যে টুৰে ষ্টাৰ্ট হোৱা ক্ৰমিত যোন আমি পাইছোঁ নে নাই পাইছোঁ তেতিয়া দুয়োটাই একেলগে চাব লাগিব এই দুয়োটা একেলগে চাব লাগিব তেতিয়া চাই আমি দেখিছোঁ কি যে ওৱান টু টু থ্ৰী দেখিলে ওৱান থ্ৰী থাকিবই লাগিব আৰু এইটো আছে ওৱান থ্ৰী আছে গতিকে এটা ষ্টেপ হ'ল এইবাৰ আমি চাম আকৌ কিন্তু এইখিনিতে চোৱাটো আমাৰ শেষ হোৱা নাই আমি এইটোহে চেক কৰি দিওঁ এইবিলাকো চাব লাগিব টু থ্ৰী আছে থ্ৰী থ্ৰী আছে থ্ৰীৰে ষ্টাৰ্ট হোৱা ক্ৰমিত যোনটো বেলেগ নাই গতিকে এইটো ঠিকে আছে চৰ্তটো তাত ভংগ হোৱা নাই এইটো ওৱান থ্ৰী থ্ৰী থ্ৰীৰেহে গৈছে এইটো থ্ৰীৰে ষ্টাৰ্ট হোৱা ক্ৰমিত যোন এইটো ওৱানেৰে আছে টুৰে থ্ৰীৰে ষ্টাৰ্ট হোৱা বেলেগ ক্ৰমিত যোন যিহেতু নাই গতিকে ইয়াত চৰ্তটো ভেৰিফাই কৰি চাবলগীয়া অৱস্থা অহা নাই গতিকে সেইটোও ঠিকে আছে গতিকে এইটো সংক্ৰামক সম্পৰ্ক হ'ব
আমি যদি অকল ওয়ান টু বুলি লিখো, অকল ওয়ান টু বুলি লিখো, এইটো সংক্রামক সম্পর্ক। কারণ ইয়াত ওয়ান টু প্রমিত চরিত্র আছে, টু রে স্টার্ট হওয়া বেলেগ প্রমিত চরিত্র যেহেতু ইয়াত নাই, গতি সংক্রামক সম্পর্কের যে ডেফিনেশন আছে সেই ডেফিনেশনটা ইয়াত ভঙ্গ হওয়া নাই। এই বস্তুটোক একটা বুঝবলগীয়া কথা আছে কি, আসলতে ডেফিনেশনটোত কৈছিল কি, এ বি বিলংস টু আর আর বি সি বিলংস টু আর হলে এ সি বিলংস টু আর হব লাগে, এইটো কথা বুঝছো? সিম্বল ইউজ করা হয়েছে, এই সিম্বলটো আমি মাততে ইমপ্লাইজ বলে মাতো, এটা স্টেটমেন্ট হিসাব, এটা ইমপ্লিকেশন বলে কয়, ইমপ্লিকেশন স্টেটমেন্ট এইবিল। আর তোমালে নবম শ্রেণীত পাইছা উক্তি, স্টেটমেন্ট উক্তির বিষয়ে পড়িছা নবম শ্রেণীত। আসলতে এই সংহতি পাঠটো নবম শ্রেণীতেই তোমালোকে পাইছা, আর নবম শ্রেণীরপরাই কন্টিনিউয়াস হয়ে হয়ে আহি আছে। আর সংহতি পাঠটোর আরম্ভণিতেই নবম শ্রেণীরপরাই সংহতি পাঠটো আরম্ভ হয়েছে, আর সংহতি পাঠটোর আরম্ভণিতেই উক্তির বিষয়ে একটা কথা দিয়া আছে। তাত বিভিন্ন ধরনের উক্তির কথা কোয়া আছে, আর যদি ব্যঞ্জক উক্তি বলে যেগুলা যদি ইউজ করা যেবিলাক উক্তি যদি তেন্তে থাকে, যে যদি পি তেন্তে কি, যদি পি তেন্তে কি, এইবিলাকক এই উক্তিবিলাকক সিম্বলৰ সহায়ত এনেকে লাগে, সিম্বলৰ সহায়ত এনেকে লাগে। অর্থাৎ এই যেটো আমি ইমপ্লাইজ দেট বলে মাতো, এইটো ইমপ্লিকেশন স্টেটমেন্ট বুঝাবর কারণে এই সিম্বলটো ইউজ করা হয়। আমি ডেফিনেশনটোত যেটো সিম্বল ইউজ করেছো এই গোটেইটোৱে আসলতে একটা উক্তি, গোটেইটো একটা উক্তি। ইয়াত এই সিম্বলটো ইউজ নকৰি পেলাই যদি লিখো তেতিয়া হব কি, ইয়াত যদি বুলি লিখিব লাগিব, ইয়াত তেন্তে বুলি লিখিব লাগিব। যদি এইখিনি হয় তেন্তে এইখিনি, এতিয়া এই যদি তেন্তে উক্তিবিলাকৰ সত্যমান তালিকা এখন তোমালোকে নবম শ্রেণীত পাইছিলা, আমি এইখিনিক যদি এইখিনিক যদি পি বুলি ধরো, এইখিনিক যদি কিউ বুলি ধরো, আসলে এইখিনি একটা উক্তি, এইখিনি একটা উক্তি, পিছত গোটেইখিনি একটা কম্পাউন্ড স্টেটমেন্ট, যুক্তোক্তি বুলি যেটা কয়, যুক্তোক্তি এটা গঠন হয়ে গেছে, কম্পাউন্ড স্টেটমেন্ট যদি তেন্তে উক্তি এটা গঠন হয়েছে। আর এই যদি তেন্তে উক্তিবিলাকৰ সত্যমান তালিকা এখন তোমালোকে নবম শ্রেণীত পাইছে, তালিকাখন এইখিনি বনাই দিছো। পি কিউ আৰু যদি পি তেন্তে কিউ, এইকেইটা এইবিলাক মনত পৰিছে চাগে, টি মানে সঁচা, এফ মানে মিছা, যদি দুয়োটাই সঁচা হয় তেন্তে এইটো সঁচা, এই তালিকাখন নট ক্লাস নাইনতে পাইছে, এইটো সঁচা এইটো মিছা হলে এইটো মিছা হয়, এইটো মিছা এইটো সঁচা হলে এইটো সঁচা হয়, দুয়োটা মিছা হলে এইটো সঁচা।
গতিকে এই তালিকাখনৰ আধাৰত এই ৰিজনিংবিলাক কৰা হয়। যিকোনো যদি তেন্তে উক্তিৰ ট্ৰুথ ভেলুটো সেই চৰ্ত আমি যে অলপতে সংগ্ৰামক হয়নে নহয় যে চাইছিলোঁ, ডেফিনেশ্যনত যিটো চৰ্ত আছে সেই চৰ্তটো সিদ্ধ হৈছেনে নহয় হোৱা নাই, ডেফিনেশ্যনটো ছেটিছফাই হৈছেনে হোৱা নাই সেই বস্তুটো চাব লাগিব। সেই বস্তুটো আমি চেক কৰিম আচলতে এই তালিকাখনৰ আধাৰত, এই তালিকাখনৰ আধাৰত চেক কৰিম। যেনে যেনে আমি যিটো উদাহৰণ লিখিছিলোঁ এ অংগটিটোত ওৱান টু থ্ৰী ফ'ৰ আছে আৰু সম্পৰ্ক এটা আমি লিখিছিলোঁ কি আৰ ইকুৱেলটো চাব এটা সম্পৰ্ক লিখিলোঁ ওৱান টু। এতিয়া আমি চেক কৰি আছোঁ কি যে এই যিটো সম্পৰ্ক আমি লিখিছোঁ এই সম্পৰ্কটো সংক্ৰামক সম্পৰ্ক হ'বনে নহয় সেই বস্তুটো চেক কৰি আছোঁ। এতিয়া আমি চোৱা ইয়াত এই উদাহৰণটোৰ ক্ষেত্ৰত আমি যেতিয়া চাম কি ই সংক্ৰামক হয়নে নহয়, সংক্ৰামক হ'ব লাগিলে কি যদি পি তেন্তে কিউ হ'ব লাগিব, যদি পি তেন্তে কিউ এই গোটেই ষ্টেটমেণ্টটো সঁচা হ'ব লাগিব। এতিয়া চোৱা ইয়াত পি যিটো পি মানে কি কৈছে যে এ বি আৰু বি চি দুয়োটাই একেলগে থাকিব লাগিব তেনেকে কৈছে। পিৰ অৰ্থ হৈছে কি পিৰ অৰ্থ হৈছে কি এ বি আৰু বি চি দুয়োটা একেলগে থাকিব লাগিব, আছে নেকি আমাৰ তেনেকুৱা নাই, ওৱান টুহে আছে, ওৱান টুহে আছে, টু আৰু চামথিং এনেকুৱাটো আমাৰ নাই, এই দুটা মিলাকে এনেকুৱা টাইপতটো আমাৰ ইয়াত নাই। গতিকে নাই মানে পি ইজ ফলচ, ইয়াত এইটোৰ ক্ষেত্ৰত হৈছে কি পি ইজ ফলচ, পি ইজ ফলচ। এতিয়া তুমি তালিকাত আহা, পি ফলচ হ'লে, পি যদি ফলচ হয় হোৱাট এভাৰ বি দ্য ট্ৰুথ ভেলু অফ কিউ, কিউৰ ভেলু চাবই দৰকাৰ নাই, কিউটো ট্ৰুৱেই হওক বা ফলচে হওক দ্য ষ্টেটমেণ্ট অলৱেজ হোল্ডছ ট্ৰু। ইয়াত মূল বস্তুটো হ'লে এইটো হোৱেন পি ইজ ফলচ ইন বোথ দ্য কেচেছ, ইউ চি হোৱেন পি ইজ ফলচ হোৱাট এভাৰ বি দ্য ট্ৰুথ ভেলু অফ কিউ, কিউৰ ট্ৰুথ ভেলু যিয়েই নহওক দ্য ষ্টেটমেণ্ট হোল্ডছ ট্ৰু, ষ্টেটমেণ্টটো দ্য ডেফিনেশ্যন ইজ ট্ৰু ছেটিছফাইড। গতিকে যেতিয়া পি ফলচ হ'ব তেতিয়া কিউটো চাবৰেই দৰকাৰ নাই, কাৰণ যি নহ'লেও যে এইটোতো ট্ৰুৱে হয় এইটো এইটো চোৱাং চোৱাকে কথা, কিউটো চাবৰে দৰকাৰ নাই, ট্ৰু হ'লেও যদি ট্ৰু ফলচ হ'লেও ফলচ হয় চাওঁনো কিয়। তাৰমানে আমি দেখিলোঁ কি ইয়াৰ মিনিংটো কি এই বস্তুখিনি যদি তুমি চোৱা এই দুটা পি ফলচ হ'লে কিউ চাবৰে দৰকাৰ নাই, ষ্টেটমেণ্টটো সদায় ট্ৰু হয়েই, তাৰ মিনিংটো সেইটো। আৰু পি ফলচ বুলি কেতিয়া ক'ম যেতিয়া এই দুয়োটা একেলগে নাথাকে তেতিয়া পিটোৱেই ফলচ হৈ আছে, পি ফলচ হ'লে গোটেইটোক ট্ৰু বুলি ধৰে তাৰমানে এইটো সংক্ৰামক হ'ব, সংক্ৰামক হ'বই, গতিকে এইটো সংক্ৰামক হ'ব। আৰু সেই হিচাপত মই তালিকাখন এইকাৰণে দিছোঁ, এতিয়া মই তোমাক এটা কুৱেশ্যন দিম, যদি ফাই বুলি আৰ ইকুৱেল টু ফাই, ফাইটো সংক্ৰামক হ'বনে নহয়, ফাইটো একোৱেই নাই, ফাইট একোৱেই নাই, ফাইটো ফাইটো কিন্তু এটা সম্পৰ্ক হয়, কাৰণ এটাও মৌল নাথাকিলেও সেইটো এটা সম্পৰ্ক কিন্তু হয়, সেইটো খালী সম্পৰ্ক বুলি কয় বা ৰিক্ত সম্পৰ্ক। আৰু ফাইটো সংক্ৰামক সম্পৰ্ক হ'বনে নহয় যিকোনো সংহতিৰ ওপৰত, এ মানে যে নহওক বা এইটোৱে আমি ধৰিলোঁ ফাই বুলি লিখিলে এই সংক্ৰামক হ'বনে নহ'ব, এগেইন এই ডেফিনেশ্যন মতে চব
এই তালিকাখন মতে চোৱা, ইয়াত পি ফাউজ হৈ আছে, এই দুয়োটা একেলগে থাকিব লাগে বুলি কৈছে, ইয়াত একোৱেই নাই, পি ফাউজ হৈ আছে, গতিকে গোটেই ষ্টেটমেণ্টটো আমি ট্ৰু বুলি ধৰিব লাগিব। গোটেই ফা অকল ফাই বুলি ক'লেও এইটো সংগ্ৰামক হ'ব, এইটো সংগ্ৰাম। এতিয়া আমি আন সংগ্ৰামক হোৱা আমি আন উদাহৰণো দেখিব পাৰোঁ। এইটো সংক্ৰামক হয় নে নহয় আমি এটা এটাকে চেক কৰি লওঁ। ওৱান ওৱান, ওৱানত যদি গৈছে ওৱান, যদি ষ্টাৰ ধোৱা কিবা আছেনে চাবা, আছে যদি পোৱা তেতিয়া দুয়োটা একেলগে ধৰি লওঁ। ওৱান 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 থ্ৰী হ'লে ওৱান থ্ৰী থাকিব লাগে, এইটো নিজেই আছে। তাৰপিছত ওৱান থ্ৰী, এইটো থ্ৰী ডে গৈছে, থ্ৰী ডে ষ্টাৰ ধোৱা বেলেগ নাই, গতিকে এইটো হ'ব। ফ'ৰ ফ'ৰ, ফ'ৰতে গৈছে, ফ'ৰৰে ষ্টাৰ ধোৱা বেলেগ প্ৰমিতজন নাই, গতিকে এইটোও ঠিকে আছে। গতিকে গোটেইখিনি ঠিকে আছে, গতিকে এইটো সংক্ৰামক হ'ব, সংক্ৰামকৰ ডেফিনেশ্যনটো ইয়াতো ছেটিছফাই আছে। তাৰপিছত ওৱান ওৱান টু টু থ্ৰী থ্ৰী ফ'ৰ ফ'ৰ, এইটো যদি চাওঁ এইটো সংক্ৰামক, কাৰণ ইয়াত প্ৰত্যেকটো প্ৰমিতজন য'ত ইয়াত একেৰে গৈছে, একেৰে ষ্টাৰ ধোৱা প্ৰমিতজন আৰু নাইয়েই, গতিকে এইটো চাব লগা নাই। এইটো টুতহে গৈছে, টুৰে ষ্টাৰ বেলেগ প্ৰমিতজন নাই, তিনিতহে গৈছে, তিনিৰে আৰম্ভ হোৱা বেলেগ নাই, চাৰিতে গৈছে, চাৰিৰে আৰম্ভ হোৱা বেলেগ নাই। আৰু এই উদাহৰণটো এইটো মন কৰা, এইটো সংগ্ৰামক, এইটো সংগ্ৰামকটো হয়, এইটো তৎসমকো আছে, এইটো তৎসমক এই সংহতিটোৰ ওপৰত, এইটো আচলতে তৎসমক সম্পৰ্ক হয়। গতিকে এটা সংহতিৰ ওপৰত গঠিত তৎসমক সম্পৰ্ক এটা সদায় সংগ্ৰামক হয়। আমি তৎসমক সম্পৰ্কটো চতুল্য বুলিও পাইছোঁ, চতুল্যও হয়, আৰু অলপ আগতে আমি আলোচনা কৰিছোঁ সমমিতিৰ কথা, সমমিতও হয় আৰু তৎসমকো হয়, সংগ্ৰামকো হয় তৎসমক সম্পৰ্কৰ। গতিকে এই তিনিটা হ'ল ধৰণ। এতিয়া আমি চাওঁ সমতুল্য সম্পৰ্ক। সমতুল্য সম্পৰ্কটো ইকুইভেলেন্স হৈ গৈছে, ইকুইভেলেন্স রিলেশন। ইয়াত নতুনকে আকৌ বুঝিব লগা কথা নাথাকে, আমি তিনিটা টাইপ অলরেডি আলোচনা করলো, চতুল্য, সমমিত্র আর সংগ্রামক। যেতিয়া এটা সম্পর্ক একেলগেই তিনিওটা হব, একেলগেই যেতিয়া তিনিও ধরনের একেটা সম্পৰ্কই যেতিয়া চতুল্য হ'ব, সমমিত হ'ব, সংগ্ৰামক হ'ব, তেতিয়া তাক এটা সমতুল্য সম্পৰ্ক বুলি কোৱা হয়। তাৰমানে এটা সমাজে এৰ ওপৰত গঠিত এটা সম্পৰ্ক আৰু এটা সমতুল্য সম্পৰ্ক বোলা হয়, যদি যদিহে
belongs to A এর ভাবে A A belongs to R AB belongs to R হলে BA belongs to R AB belongs to R BC belongs to R হলে AC belongs to R এই তিনিওটা ইয়াৰ আসলতে এখিনি আমি নতুনকে এটা আলোচনা কৰিব লগা নাই কিয় আমি অলৰেডি কলৈ এটোৰে অৰ্থটো আসলতে কি সতুল্য এটোৰে অৰ্থটো হল কি সতুল্য হ'ব লাগিব এ এ টাইপৰ প্ৰমিতজৰ বিলাক গোটেই থাকিব লাগিব অৰ্থাৎ সতুল্য হ'ব লাগিব এ বি থাকিলে তাৰ উলটা প্ৰমিতজৰ বি এও থাকিব লাগিব মানে সমমিত হ'ব লাগিব এটোৰ অৰ্থ হ'ল সমমিত আর এ বি বি সি দুটা থাকলে এ সি থাকিব লাগিব এটোর অর্থ হল সংগ্রাম এটোর অর্থ হল সংগ্রাম গতিকে যেতিয়া সতুল্য সমমিত সংগ্রামক তিনিওটাই একেলগে হব তেতিয়া তাক সমতুল্য সম্পর্ক বলে কোয়া হয় ইয়ারে আমি উদাহরণ এটা ধরা লিখব A equal to 1, 2, 3, it will go low. Yeah, upper out. This man. Umatul long go low. ওৱান ওৱান টু টু থ্ৰী থ্ৰী এই তিনিটা আমি মৌল দিছোঁ এইটো সমতুল্য হ'ব কি কাৰণে হ'ব এক নম্বৰতে চতুল্য চোৱা ওৱান থাকিলে ওৱান ওৱান থাকিব লাগে আছে টু আছে টু টু আছে থ্ৰী আছে থ্ৰী থ্ৰী আছে গতিকে ওৱান ওৱান টু টু থ্ৰী থ্ৰী অৰ্থাৎ প্ৰত্যেক এ বিলংছ টু এ জানে এ এ টাইপৰ প্ৰমিতজৰ আটাইখিনি আছে যে এইটো এইটো সমতুল্য হ'ব এইটো চতুল্য হ'ল সমমিত হয়নে নহয় চাওঁ সমমিত হয়নে নহয় চাম কেনেকৈ প্ৰত্যেকৰে ওলোটা প্ৰমিতজৰবিলাক আছেনে চোৱা ওৱান ওৱানৰ ওলোটা আহি নিজে টু টুৰ ওলোটা আহি নিজে থ্ৰী থ্ৰীৰ ওলোটা আহি নিজে গতিকে প্ৰত্যেকৰে ওলোটা প্ৰমিতজৰবিলাক আছে গতিকে এইটো সমমিত হয় আৰু এইটো সংগ্ৰামকো সংগ্ৰামক হয় কিয় ওৱান ওৱান ওৱানতে গৈছে ওৱান এইটো ষ্টাৰ্ট হোৱা বেলেগ নাই গতিকে এইটো ঠিকে আছে টুৰে ষ্টাৰ্ট হোৱা আৰু বেলেগ নাই থ্ৰীৰে ষ্টাৰ্ট হোৱা আৰু বেলেগ নাই গতিকে সংগ্ৰামকো হয় আৰু সেইকাৰণে এইটো সমতুল্য আৰু এইটো কথা মন কৰা এইটো আচলতে তৎসম সম্পৰ্ক আমি লিখিছোঁ এর উপর গঠিত তৎসম সম্পর্ক এটাই থাকে এটা সংহতির উপর তৎসম সম্পর্ক এটাই থাকে এইটো এই সংহতির উপর এইটাই তৎসম সম্পর্ক অর্থাৎ তৎসম সম্পর্কবিলাক সদায় সমতুল্যও হয় কারণ এই চতুল্য হয় সমমিত হয় সংগ্রামক হয় গতিকে সমতুল্য হয় আৰু One, two, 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 three, three, one, three, two, three, three. এইটো এটা সমতুল্য সম্পৰ্ক এইটো আচলতে চেক কৰি চাব প্ৰয়োজনেই নাই এইকাৰণে নাই তুমি ইয়াত এইট দেখিছা তিনিটা মৌল আছে এইট তিনিটা মৌল আছে এ ক্ৰছ এইট নটা থাকিব তুমি ইয়াত বহুত মৌল যদি দেখা পোৱা গণি দিলে হ'ল এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন অৰ্থাৎ এক ক্ৰছ এই সংহতিটো ইয়াত গোটেই লিখা হৈছে এক ক্ৰছ এত থাকিবলগীয়া নটা ক্ৰমিতজৰ গোটেইকেইটা দিয়া হৈছে আৰু এনেকুৱা সম্পৰ্কবিলাকক আচলতে সাৰ্বিক সম্পৰ্ক বুলি কয় এৰ ওপৰত গঠিত হোৱা এইটো সাৰ্বিক সম্পৰ্ক সাৰ্বিক মানে
আটাইতকৈ ডাঙৰ সম্পৰ্কটো একৰছে সংহতিটো গোটেইটো লিখি দিয়া হৈছে। গতিকে এইটোতো চেক কৰিবই লগা নাই, এইটো সমতুল্য হ'বই, কাৰণেই চতুল্য হ'ব, সমমিত হ'ব, সংগ্ৰামক হ'ব, এইকাৰণে হ'ব। কাৰণ নহ'ব বুলি ক'বৰ কাৰণে কি, কিবা এটা মৌল নাই বুলি আমি ক'বলগীয়া হ'ব, কিবা এটা নাথাকাৰ কাৰণেহে কোনোবাটো নহ'ব। ইয়াততো একো নভৰোৱাকৈ থকাই নাই, আমি চব দিছোঁ, গতিকে এইটো সমতুল্য হ'বই। আৰু এক ধৰণৰ সম্পৰ্ক আছে, সেইটো প্ৰতি সমমিত সম্পৰ্ক। এন্টি চিমেট্ৰিক এটা সমাজে এর উপর গঠিত এটা সম্পর্ক আর এটা প্রতি সমমিত সম্পর্ক যদি এবি বিলংস্তু আর বিএ বিলংস্তু আর ইমপ্লাইজ এ ইজ ইকুয়াল টু বি, প্ৰতি সমমিত আমি নামটোৰ পৰাই বুজি পাওঁ যে সমমিতৰ বিপৰীত বুলি বুজা যায়। এনে প্ৰতি শব্দটোৱেই বা এণ্টি এণ্টি শব্দটোৱেই বিপৰীত বুজায়। অৰ্থাৎ আমাৰ সাধাৰণভাৱে আমাৰ এনেকুৱা লাগে যে সমমিতৰ বিপৰীতটোৱেই প্ৰতি সমমিত, বা এটা সম্পৰ্ক সমমিত নহ'লে সেই প্ৰতি সমমিত হ'ব তেনেকুৱা যেন লাগে, বা এপ্ৰ'চটো মোটামুটি তেনেকুৱা হ'ব পাৰে। আমি কিন্তু বাই ডেফিনেশ্যন ইয়াক চাব লাগিব কি কৈছে আচলতে, যে সমমিত সম্পৰ্কত আমি পাইছিলোঁ যে এ বি ক্ৰমিত জোৰটো থাকিলে বি এ ক্ৰমিত জোৰটো থাকিবই লাগিব, সমমিতৰ ডেফিনেশ্যনটো আছিল সেইটো। প্ৰতি সমমিতত ইন জেনেৰেল প্ৰতি সমমিতত আমি সহজকৈ ক'ব গ'লে যে এ বি ক্ৰমিত জোৰটো থাকিলে বি এ ক্ৰমিত জোৰটো থাকিব নালাগে, যিহেতু এণ্টি এণ্টি চিমেট্ৰিক, গতিকে এ বি ক্ৰমিত জোৰটো থাকিলে বি এ ক্ৰমিত জোৰটো জেনেৰেলি থাকিব নালাগে। যেনে ধৰা ওৱান টু ক্ৰমিত জোৰটো যদি থাকে, এইটো যদি আৰত থাকে তেতিয়া টু ওৱানটো থাকিব নালাগিব, টু ওৱান থাকিব নালাগিব। ওৱানটো যদি থাকে তাৰ উল্টা যিটো টু ওৱান এইটো থাকিব নালাগিব, থাকিব নোৱাৰিব প্ৰতি সমমিত সম্পৰ্কত। কাৰণ সমমিতত কথাটো উল্টা, সমমিতত ওৱান টু ক্ৰমিত জোৰটো থাকিলে টু ওৱান থাকিবই লাগিব, ইয়াত কিন্তু থাকিব নোৱাৰিব বুলিহে ক'ব লাগিব। ওৱান টু থাকিলে টু ওৱান থাকিব নোৱাৰে, তেনেকে ওৱান থ্ৰী যদি থাকে তেতিয়া থ্ৰী ওৱান থাকিব নোৱাৰে, থ্ৰী ওৱান থাকিব নোৱাৰে। ওৱান থ্ৰী ক্ৰমিত জোৰটো থাকিলে থ্ৰী ওৱান থাকিব নোৱাৰে, কিন্তু আমি যদি কওঁ ওৱান ওৱান আছে, এইবাৰ আমিতো কি বুলি ক'ম, যে ওৱান ওৱান থাকিলে আমি ওৱান ওৱান আকৌ তাৰ উল্টা ওৱান ওৱানটো থাকিব নোৱাৰে বুলিতো ক'ব নোৱাৰোঁ।
ওয়ান ওয়ান দুটো অলরেডি থাকিলেই গতিকে তার ওলোটা যেটো হব ওয়ান ওয়ান সেইটোকতো আমি এটা থাকিব নোৱাৰে বুলি কব নোৱাৰো গতিকে সেইটো গ্রহণ কৰিব লাগিব আমি অর্থাৎ ওয়ান ওয়ান টাইপৰ বা টু টু থ্রি থ্রি সেই টাইপৰ ক্রমিত যোৰবিলাকৰ ক্ষেত্ৰত ওলোটাটো থাকিব পাৰিব আদাৰৱাইজ নোৱাৰে আদাৰৱাইজ নোৱাৰে মানে এনেকুৱাবিলাকত নোৱাৰে গতিকে প্ৰতি সমমিত হ'ব লাগিলে এই দুটা অসমান হোৱা জীৱৰ প্ৰমিত যোৰ ওৱান টু ইয়াত এই দুটা অসমান সংখ্যা ওৱান থ্ৰী এই দুটা অসমান সংখ্যা অসমান সংখ্যা থকা প্ৰমিত যোৰবিলাকৰ ওলোটাবিলাক কিন্তু থাকিব নোৱাৰিব ওলোটাবিলাক থাকিব নোৱাৰিব ওলোটা থাকিব পাৰিব কোন ওলোটা ক্ৰমিত যোৰবিলাক থাকিব পাৰিব কোনবিলাকত যে ওৱান ওৱান টু টু থ্ৰী থ্ৰী তেনেকুৱাবিলাকৰহে ওলোটাবিলাক থাকিব পাৰিব বাকী এই অসমান দুটা স্থানাংক অসমান হোৱা ক্ৰমিত যোৰবিলাকৰ ওলোটাবিলাক থাকিব নোৱাৰে গতিকে ডেফিনেশ্যনটোত সেই কথাটোকে কোৱা হৈছে যে এ বিৰ ওলোটা বি এ এই দুটাই একেলগে অর্থাৎ এটা ক্রমিত যোৰ আৰু তাৰ ওলোটাটো দুটাই একেলগে থাকিব পাৰিব যদিহে বা থাকিলে এই দুটা সমান হবই লাগিব অর্থাৎ এই এ আৰু বি এই দুটা সমান হবই লাগিব বুলি কৈছো আমি যেখিনি কথা কৈছো যে ওৱান ওৱান টু টু থ্ৰী থ্ৰী সেইবিলাকৰ ওলোটাবিলাক থাকিব পাৰিব সেই কথাটোকে কোৱা হৈছে অর্থাৎ এটা ক্রমিত যোৰৰ ওলোটা ক্রমিত যোৰটো থাকিব পাৰিব এই চৰ্ততে যদি এ আৰু বি সমান বাকী অসমান এ আৰু বি অসমান হোৱাবিলাকৰ ক্ষেত্ৰত ওলোটাবিলাক থাকিব নোৱাৰিব সেইটো কৈছে তাৰমানে মানে উদাহৰণ এটা যদি লিখো A equal to 1, 2, 3, 4 suppose হলো ইয়ার উপর কিছুমান প্রতি সমমিত সম্পর্ক হল এটো প্রতি সমমিত হব কারণ ইয়াত ওয়ান টু দিছো তার উল্লতাটো দিয়া নাই না এটো কিন্তু সমমিত নহয় সমমিত নহয় কারণ ওয়ান টু থাকিলে সমমিত হব লাগিলে উল্লতাবিলাক থাকিব লাগে আর প্রতি সমমিত হব লাগিলে উল্লতাবিলাক থাকিব নোৱাৰে বা এই ওয়ান ওয়ান টু টু সেইবিলাকৰ বাহিৰে সেইবিলাকৰ ক্ষেত্রত খালি পাৰে বাকিবিলাকত নোৱাৰে গতিকে ইয়াত এই দুটা যেহেতু অসমান গতিকে ইয়াৰ ওলোটা ওৱান টু হ'লে টু ওৱান থাকিব নোৱাৰে আৰু ইয়াত দিয়াও নাই গতিকে এইটো প্ৰতি সমমিত হ'ব বা ধৰা ওৱান টু টু থ্ৰী বা থ্ৰী ওৱান বা থ্ৰী ফ'ৰ এইটো প্ৰতি সমমিত হ'ব কাৰণ যিমানকেইটা ক্ৰমিত যোৰ আমি দিছোঁ ওলোটাটো কাৰো দিয়া নাই ওৱান টু তাৰ ওলোটাটো আমি দিয়া নাই টু থ্ৰী তাৰ ওলোটাটো দিয়া নাই থ্ৰী ওৱানৰ ওলোটাটো নাই থ্ৰী ফ'ৰৰ ওলোটাটো নাই কাৰো ওলোটা ক্ৰমিত যোৰবিলাক ইয়াত যিহেতু উপস্থিত নাই গতিকে এইটো প্ৰতি সমমিত হ'ব ওৱান ওৱান টু থ্ৰী থ্ৰী ফ'ৰ এইটো প্ৰতি সমমিত হ'ব ইয়াত ওৱান ওৱানৰ ওলোটাটো আছে যদিও এইটো এলাউড আমি এনেকুৱাবিলাক এলাউ কৰিছোঁ থাকিব পাৰিব বুলি কৈছোঁ ওৱান ওৱানবিলাকৰ ক্ষেত্ৰত থাকিব পাৰিব বুলি কৈছোঁ গতিকে এইটোৰ কাৰণে কেঞ্চেল হৈ নাযায় টু থ্ৰীৰ ওলোটা থাকিব নোৱাৰিব আৰু দিয়াও নাই আমি থ্ৰী ফ'ৰৰ ওলোটা থাকিব নোৱাৰে সেইটো দিয়াও নাই আমি গতিকে এইটো এটা প্ৰতি সমমিত সম্পৰ্ক গতিকে সম্পৰ্কৰ এইখিনি প্ৰকাৰ এইখিনি আমি আলোচনা কৰিলোঁ আমি পৰৱৰ্তী সময়ত ইয়াৰে প্ৰশ্নৰ উত্তৰ কিছুমান কৰিম গতিকে আজিৰ আলোচনাটো আমি ইয়াতে শেষ কৰিছোঁ আটাইলৈ ধন্যবাদ জনাইছোঁ।